হয় আছে গৰু নাবাইহাল থকাতকৈ নথকাই ভাল মই উপস্থিত আছোঁ ধনশিৰি নদীৰ আৰু এই ধনশিৰি নদীৰ যি আলগাচৰ আলগাচৰৰ এই নদীটোৰ সিপাৰে সিপাৰ পৰা যি খেতি প্ৰধান ঠাই আৰু এই খেতি প্ৰধান ঠাইৰ পৰা যিবিলাক খেতি এই নদী এই নদীৰে নৌকাৰে আনিব লগা হয় যদিও বহুত অসুবিধা হয় যি এখন দলং আছে ৰাইজে এখন দলং পইচা তুলি এখন ৰাইজে দলং বাঁহৰ দলং এখন বনাই দিছে আজি প্ৰায় তিনি বছৰ হৈ গ'ল এখন পকা দলং বনাইছে ঠিকাদা আৰু কেচ জৈন নামৰ এজন ঠিকাদাৰে এই দলংখন বনাইছে যদিও অলপ অলপকৈ বনাই আছে এতিয়াও শেষ হোৱা নাই আৰু যিহেতু এই যি পাৰত যি নদীটোৰ পাৰত ঠিকাদাৰে কেম্প এটা বনাইছিল কেম্পটো একদম খালী দেখা গৈছে অকল বন্ধ আছে এই কেম্পটোত কোনো ধৰণৰ এতিয়া ব্যক্তি নাই কেতিয়া এই দলংখন হ'ব সেই বৰ চিন্তনীয় বিষয় হৈ পৰিছে এতিয়া মই ইয়াৰে স্থানীয় ব্যক্তি আছে ব্যক্তিৰ পৰা মই জানিব বিচাৰিম যে কি ক'ব দাদা এতিয়া আপোনালোকৰ যিখন দলং দলংখন আজি তিনি বছৰ হ'ল তিনি বছৰৰ পৰা আজিলৈ হোৱা নাই যিহেতু ইয়াৰে কেম্প বনাইছিল মানুহবিলাক নাই কিহেৰে অহা যোৱা কৰি আছে এতিয়া এতিয়া আমি এই বৰ্ষাকালত তাৰমানে আমি নৌকাৰে অহা যোৱা কৰোঁ এতিয়াতো পানী কমি গ'ল পানী কমি যোৱাৰ পিছত আমাৰ ৰাইজৰ পৰা বহুত অসুবিধাৰ কাৰণে ৰাইজৰ পৰা আমাৰ ইয়াত বাঁহৰ চাকুখন নিৰ্মাণ কৰা হৈছে ইয়াত আকৌ আমি যাব যে লাগে তাক চান্দা দিব লাগে দহ টকাকৈ এজন মানুহ খোজকাঢ়ি গ'লেও দহ টকা দিব লাগে বাইক গ'লে বিছ টকা এনেকুৱা অসুবিধা ডেইলি চাৰি পাঁচ হাজাৰমান মানুহ অহা যোৱা কৰিয়ে থাকে পকা দলংখন আজি তিনিবছৰ হৈছে ষ্টাৰ্ট কৰি আছে কিন্তু এইটো বছৰত এটা খুটা পোতে সেইটো বছৰত এটা খুটা পোতে এনেকৈ তাৰমানে তিনিটা খুটা পুতিছে আৰু তিনিবছৰত এনেকুৱা অসুবিধা হৈছে আমাৰ ইফালে কম আৰ কে চৌহান আৰ কে জোৱান এয়াও মাজে মাজে আহে আহি তাৰমানে এটা এপাক মাৰি গুচি যায় আৰ কে জৈন্যম ঠিকাদাৰজনে আহে আৰু এপাক মাৰি গুচি যায় ইয়াতে আছে এখেতসকলে ইপাৰ সিপাৰ হোৱা দেৰি মানে সপ্তাহত চাৰি পাঁচদিন অহা যোৱা কৰে আপোনালোকে কিয় অহা যোৱা কৰে আৰু কি অসুবিধা পাইছে আমি অহা যোৱা মানুহ আমি নুজুবিদু কোম্পানীত কাম কৰোঁ নুজুবিদু চেট কোম্পানীত এতিয়া মাকৈৰ ছিজন আমি সপ্তাহত তিনি চাৰিবাৰকৈ ইয়াত আহিব লগা হয় আমি আহোঁ সপ্তাহ ফাৰ্মাৰক ভিজিট কৰিব লাগে ফাৰ্মাৰক কি কৰিব লাগে কিন্তু এতিয়াতো অৱস্থা অলপ আপুনি ভাল দেখিছে এখন দলং হৈছে কেতিয়া এমাহমান আগত এতিয়া বহুত পানী আছিলে এখন সৰু নাও আছিলে নাওখনত কমাও পোন্ধৰটা বিছটাকৈ বাইক উঠিছিলে পোন্ধৰ বিছজনকৈ মানুহ উঠিছিলে পানী বহুত মানে বৰ ভয় লগা পৰিস্থিতি আছিলে তেতিয়া এতিয়া অলপ ভাল হৈছে আমি এইফালে বাইক লৈ যাওঁ বাইক লৈ আহোঁ সেনেকুৱা আৰু তাৰমানে এইখন ঠাইখন কি কি প্ৰধান ঠাই সেইটো কৃষি প্ৰধান বিশেষকৈ মাকৈ মাকৈৰ খেতিৰ কাৰণে বৰ ধুনীয়া আৰু ঠাই আৰু এইটো মাকৈৰ খেতি কেনেকৈ কৰে তেতিয়া মানে আমি বাইকতে লৈ যাওঁ আৰু তেতিয়া বাইকতে এতিয়া নাও সামগ্ৰী কেনেকৈ লৈ আহে আপোনালোকে কেতিয়াবা কেতিয়াবা বানপানীৰ সময়ত আপোনালোকে পাৰ হ'ব লগা হয় কিহত পাৰ হয় কিমান দায়িত্বত পাৰ হ'ব লগা হয় বহুত কষ্ট মানে বহুত কষ্টত পাৰ হ'ব লাগে তেতিয়া নাওখনত পাৰ হ'ব লাগে বহুত পানী থাকে একদম মানে সেই ইয়ালৈকে পানী হয় তেতিয়া আমি নাওখনলৈকে তালৈকে যাব লাগে আৰু হয় এই ভিডিঅ' জানিলে দিছে দেখুৱাব যিমান পাৰে দেখুৱাব যে এই যে দলংখনে তিনিটা খুঁটা আছে তিনিটা বছৰত তিনিটা খুঁটা হোৱা বুলি কৈছে আৰু তাৰোপৰি যি এই যে বাঁহৰ যিখন দলং বাঁহৰ দলংখনেৰে অহা যোৱা কৰিলে এজন মানুহৰ দহ টকাকে লৈ আৰু বাইকৰ প্ৰতি দহ টকা বিছ টকা হৈ এখন বাইকে মানুহে অহা যোৱা কৰিলে আৰু যেতিয়া বানপান পানী যেতিয়া হয় তেতিয়া নৌগাৰে পাৰ হ'ব লাগে আৰু নৌকাখনৰ প্ৰায় দহ পোন্ধৰজন দহ পোন্ধৰখন বাইক আৰু দহ পোন্ধৰজন ব্যক্তিৰে পাৰ হ'বলৈ বহুত দায়িত্ব বহুত ভয় লগাকৈ তেওঁলোকে পাৰ হ'ব লগা হয় নহ'লে উপায় নাই যিহেতু অহা যোৱা কৰিব লাগিব গতিকে এই যি আৰ কে জৈন আৰ কে জৈনক এই পি ডাব্লিউ ডি ডিপাৰ্টমেণ্ট এটা আছে বিভাগ এটা আছে এই বিভাগটোৱে কেনেধৰণে কাম কৰাত সেয়াই লক্ষণীয় হ'ব